অতি আধুনিক রাফেল যুদ্ধ বিমানৰ বায়ুসেনাত অন্তৰ্ভুক্তিক আদৰণি বিজেপিৰ। ভাৰতৰ সাৰ্বভৌমত্বৰ আৰু ভাৰতবাসীৰ নিৰাপত্তা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰথম অগ্ৰাধিকাৰ। দেশৰ সাৰ্বভৌমত্বৰ প্ৰতি চকু দিয়া সকললৈ তীক্ষ্ণ বাৰ্তা প্ৰেৰণ কৰি দেশৰ প্ৰতিৰক্ষা আৰু নিৰাপত্তাক এক বিশেষ মাত্ৰা প্ৰদান কৰি সমগ্ৰ বিশ্বৰ সৰ্বোৎকৃষ্ট যুঁজাৰু বিমানৰ অন্যতম ৰাফেলৰ ভাৰতীয় বায়ুসেনা বাহিনীত অন্তৰ্ভুক্তিক আদৰণি জনাইছে ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশে। ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ মাননীয় সভাপতি শ্ৰীযুত ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই আজি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এই বিবৃতিযোগে ৰাফেলৰ ভাৰতীয় বায়ুসেনা বাহিনীত অন্তৰ্ভুক্তিক আদৰণি জনাই এয়া দেশৰ প্ৰতিগৰাকী ব্যক্তিৰ বাবে গৌৰৱৰ কাৰণ বুলি মাননীয় প্ৰধানমন্ত্ৰী দিগদৰ্শী ৰাষ্ট্ৰনায়ক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, বলিষ্ঠ নেতৃত্ব আৰু মাননীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াৰ সততপৰ পৰিকল্পনাৰ বাবে তেখেতসকলৰ প্ৰতি আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছে। বিবৃতিটোত মাননীয় সভাপতিগৰাকীয়ে কয় যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দেশবাসীয়ে আজি সকলো দিশতে সুৰক্ষিত অনুভৱ কৰিছে। সমগ্ৰ বিশ্বৰ দৃষ্টি নিবদ্ধ থকা আজিৰ এই অনুষ্ঠান দেশৰ প্ৰতিৰক্ষা ক্ষেত্ৰৰ লগতে আন্তঃৰাষ্ট্ৰীয় সম্বন্ধৰ ক্ষেত্ৰত অত্যন্ত প্ৰাসংগিক। এইখিনিতে উল্লেখযোগ্য যে আজি হাৰিয়ানাৰ আম্বালাস্থিত বায়ুসেনা বাহিনীৰ ছাউনিত আনুষ্ঠানিকভাৱে ভাৰতীয় বায়ুসেনাৰ অন্তৰ্ভুক্ত কৰা ৰাফেল যুদ্ধ বিমানে ভাৰতবৰ্ষক বিশ্বৰ অন্যতম সামৰিক শক্তি হিচাপে পৰিগণিত কৰা বুলি ফ্ৰান্সৰ মাননীয় বিদেশ মন্ত্ৰী ফ্লৰেন্স পাৰ্লিয়ে উল্লেখ কৰে। এইখিনিতে প্ৰণিধানযোগ্য যে সকলো ধৰণৰ জলবায়ু অনুকূল দেশৰ সীমান্তৱৰ্তী দুৰ্গম পাহাৰীয়া অঞ্চলত অনুকূল হোৱাকৈ ফৰাচী প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে, যি 1 মিনিটত 18,000 ফুট উচ্চতালৈ উৰিব পাৰে। এই বায়ু বিস্ফোৰিতক গতি ফৰাচী ভাষাত ৰাফেল বুলি কোৱা হয়। নিউজ ডেস্ক ৰিপৰ্ট, জন নিউজ।